আগতে ভৰাইছেনে নাই এনেকৈ 10 টকাৰ মানুহে? নাই ভৰা, মই ফাৰ্ষ্ট 10 টকা। হে গাইজ, দিছ ইজ কুকু, ৱেলকাম টু আনাদাৰ ব্লগ। আৰু আজি মোৰ লগত পইচাই পইচা চাই পুৰা পইচাই পইচা তামাম পইচা মালিয়া মানুহ আজি মই। আৰু এতিয়া তিনিখন নহ'লে চাৰিখন পেট্ৰল পাম্পত যাম, 10 টকাৰ পেট্ৰল ভৰাম, সিহঁতৰ ৰিয়েকশ্যন চাম। তো দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, তো চলো। ওকে, মই বৰ্তমান আছোঁ দিছপুৰ কলেজৰ ওচৰত আৰু গৈ আছোঁ জি এম চিত। ফাৰ্ষ্ট কংকনক লৈ লওঁ। কংকনে মানে জি এম চিত আছে, কিবা অলপ কামত আহিছিল বোলে, তো তাক লৈ লওঁ ফাৰ্ষ্ট। তাৰপিছত কৰি আছোঁ ভিডিঅ'টো ষ্টাৰ্ট। আৰু গ্লভছটো পিন্ধি আহিছোঁ আজি, বহুত দিন গ্লভছ পিন্ধা নাছিলোঁ। মানে গ্লভছ নিপিন্ধি গৰমত চলালে মানে কি হয়, হাতটো কলা হৈ থাকে, এইফালৰ পাৰ্টটো বগা হৈ থাকিব আৰু মেইন এইখিনি কলা হৈ থাকে। সেইকাৰণে গ্লভছটো লগাই ল'লোঁ। মই যাই দিয়া। অ'কে, আহি পালোঁ জি এম চি আৰু কংকনক ফোন কৰি ওলাই আহি পৰিছিলোঁ অলপ বাহিৰলৈকে, তো সিও ওলাই আহিল। বহ বহ, কি কামত আহিছিলি? ক'ভিড মানে কিহৰ কাৰণে? ব্লাড দিব আহিছিলি? কোনে দিছে? আচ্ছা আচ্ছা আচ্ছা, ঠিকে আছে। কংকনে আহিছিলে ইয়াতে মানে ব্লাড দিবৰ কাৰণে, মানে কংকনে দিয়া নাই, কংকনৰ অলপ গা বেয়া, সেইকাৰণে কংকনৰ পৰা নল'লে। কংকনৰ দাদাক যিটো আছে শংকৰ, সি দিছে। গুড জব, দিব লাগে। অ'কে, ফাৰ্ষ্ট এইখন পেট্ৰল পাম্পত ভৰাই লওঁ, ৱাইৰলেছৰ পেট্ৰল পাম্পটোত। এতিয়া ৰিয়েকশ্যন চাই সিহঁতৰ। দহ টকা? নহয় নহয়, 10 টকাই লাগে। অঁ, পইচাই নাই লগত। আৰু মাইলেজ চব মজা দিয়ে ন বাইকখন, সঁচাকৈ 10 টকাই লাগে ন, মাইলেজ বহুত দিয়ে। ধেমালি কৰা নাই, ধেমালি কি কৰি, 95 মাইলেজ দিয়ে। 12 টকাই আছে মানে লগত, 2 টকা তাৰপিছত চকলেট খাই যাম আমি, 1 টকা 1 টকা। থেংক ইউ দাদা। আগতে ভৰাইছেনে নাই এনেকৈ 10 টকাৰ মানুহে? নাই ভৰা, মই ফাৰ্ষ্ট নেকি? এই 3টা কাটা উঠিছে চাওক, ইয়াত 10 টকাত 3টা কাটা উঠিছে 10 টকাত। এই নাই, 3টা কাটা আছে সঁচাকৈ, আপোনাৰ ভুল হ'ল নেকি, 100 দিলে নেকি? ফাৰ্ষ্ট ৰিয়েকশ্যন মজা পালোঁ, নেক্সট ৰিয়েকশ্যন চাওঁ। এতিয়া পেট্ৰল পাম্প নাম্বাৰ 2 জয়ানগৰ পেট্ৰল পাম্পত ভৰাইছোঁ, চৰি জয়ানগৰ নহয়, 6 মাইল পেট্ৰল পাম্পত। তো ইয়াৰে ৰিয়েকশ্যন চাওঁ এবাৰ। ৰ এইফালে 10 টকা 10 টকা। মানুহ তো বেয়া কৰিছে চি। 10 টকাৰ পেট্ৰল ভৰাই নে নভৰাই দাদা? দুই দিন পেট্ৰল দিয়া দাদাটো কিন্তু ইমান ৰিয়েকশ্যনত নাই, কিবা কামৰ কাৰণে অলপ বিজি হৈ আছে। কিন্তু এইখন এফ জেটৰ যিটো মানুহটো আছিল, 10 টকা কোৱাৰ লগে লগে বেয়া ঘূৰি চাইছে আমাৰ ফালে। অ'কে, নেক্সট পেট্ৰল পাম্প গৈ আছে এইবাৰ। হাৰত পেট্ৰল পাম্পটোৰ ৰিয়েকশ্যন চাব ফেটা পৰাৰ। দহ টকাৰে লাগে, সঁচাকৈ কৈছোঁ, 10 টকাৰে লাগে। অঁ সঁচাকৈ, 10 টকাৰে লাগে, 10 টকা 10 টকা 10 টকা, সঁচাকৈ 10 টকা লাগে, 10 টকা সঁচা কৈছোঁ, 10 টকা। পইচা যাতে নাই, কি কৰিম, 10 টকাই লাগে সেইকাৰণে। ভৰাইছেনে 10 টকাৰ আজিলৈ ক'তবা? কেইটা ভৰাই গাইজ, আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কৰক, আৰু যদি এনেকুৱা পাৰ্ট 2 লাগে তো কমেণ্ট কৰক, আৰু যদি চেনেলটো নতুন গৈছে ছাবস্ক্রাইব কৰক। টিল দেন, বাই বাই, টাটা।